হেল্ল' নমস্কাৰ, আশা কৰোঁ সকলোৱে ভালে কুশলে আছে। ৱেলকাম টু দ্য চেনেল। আজিৰ খবৰবোৰ এনেকুৱা ধৰণৰ। লেঞ্জিং উইকলি, আপোনালোকে হয়তো বহুতে লেঞ্জিং উইকলি ইউটিউব চেনেলটো চাইছে আৰু গম পায় এওঁ অৰুণাচলৰ হয়গৈ আৰু মেইনলি হিন্দী ভিডিঅ' বনায়। ৰিচেণ্টলি আপোনাৰ পাৰাছ অফিচিয়েল বুলি চেনেল বহুত ৰেচিজিমৰ ওপৰত বহুত কণ্ট্ৰভাৰ্চিয়েল এটা ইছ্যু হৈ গৈছিল আৰু এয়া লেঞ্জিং উইকলি মেইন ইয়াত লিড লৈছিলে এই গোটেই কেছটো উঠোৱাৰ কাৰণে। ডেফিনেটলি ৰেচিজিম কোনো একো ভাল কথা নহয়গৈ আৰু স্পেচিয়েলি আপোনাৰ নৰ্থ ইষ্টৰ কাৰণে বহুতে হয় এইটো সকলোৱে জানে আৰু বহুত ফেচ কৰিব লগা হৈ যায় ডিস্ক্ৰিমিনেশ্যন। তাৰপিছত আকৌ এটা নতুন ভিডিঅ' আহিলে লেঞ্জিঙৰ, তেওঁ তাত কথাবোৰ কৈ আছে যে কেলে আপোনাৰ নেশ্যনেল মিডিয়াই এই কথাবোৰ নুলিয়ায়। নেশ্যনেল মিডিয়া হে কই ফেমাছ নেশ্যনেল মিডিয়া চেনেলছ হে নিউজ চেনেলছ হে ও আমাৰা জো নৰ্থ ইষ্ট ৰিগাৰ্ডিং কুছ ভি হোতা উছকো কিউ নাহি দিখাতে ইয়া ফিৰ ৰেচিজম কো লেকে কিউ কুছ নাহি দিখাতে। ইট ইজ এ ভেৰি ছিৰিয়াস ক্ৰাইম বট ফিৰ ভি জো হামাৰী মিডিয়া হে ও কিউ হামেশা সাইলেণ্ট ৰহতি হে ফিৰ কোয়াইট ৰহতি ইছ চিজ কো লেকে। মেৰে এছা কাই নিউজ চেনেল হে জিছকে বহুত करोड़ों में ऑडियंस है जो कि इंपॉर्टेंट चीजों को कभी अपने न्यूज चैनल में नहीं दिखाएंगे अनटिल एंड अनलेस उनको उस टॉपिक से टीआरपी ना मिले। वैसे मैं आप सभी का नंबर वन फैक्ट बता देता हूँ कि जो हमारी नेशनल मीडिया है ना वो लोग उन्हीं न्यूज को दिखाते हैं जिसमें उनको टीआरपी मिलती हो। क्योंकि अगर आपको आपके चैनल में टीआरपी चाहिए तो आपको इन चीजों के रिगार्डिंग बात करना पड़ेगा जिसमें आपको टीआरपी मिलती हो, बट एटलीस्ट आप उन न्यूज को भी तो कवर कीजिए जो दिखाने की जरूरत है जिससे कि लोगों में अवेयरनेस फैले कि क्या चीज सही है क्या चीज गलत है। इसके टॉपिक में मैं रेसिज्म का मुद्दा ही उठाऊंगा। फेमस न्यूज चैनल्स ने नॉर्थ ईस्ट वालों के ऊपर हो रहे रेसिज्म के बारे में कब न्यूज दिखाया था? इट वॉज 7 years अगो जब दिल्ली में एक नॉर्थ ईस्ट के लड़के का, अरुणाचली लड़के का मर्डर हो गया था और उस लड़के को अपने जान से हाथ इसलिए धोना पड़ा क्योंकि उसके ऊपर रेसिज्म हो रहा था, उसके लुक्स के ऊपर कमेंट किया जा रहा था, तो उसी बीच में झगड़ा हुआ और वहाँ एक आदमी ने उसकी जान ले ली। उसके बाद से और कई सारे ऐसे केसेस है जिसमें नॉर्थ ईस्ट वालों को रेसिज्म फेस करना पड़ा जो कि सोशल मीडिया में तो वायरल हुआ बट नेशनल मीडिया में कहीं नहीं दिखाया गया। और वालों को लेकर पहला रेसिज्म वाला केस नहीं, बहुत सारे ऐसे केसेस है जिसमें हम नॉर्थ ईस्ट वालों के साथ बहुत ही अत्याचार हुआ है। फॉर एग्जाम्पल आप ये वीडियो देख सकते हो मेरे स्क्रीन me. Why? Sir, why are you discriminating us? Why are you discriminating us? We are in debt. We too are human beings. We do need groceries. We are living a human. We have ATA card. Why are you discriminating us? 1 minute. Why can't you accept us? We need a groceries like you, like as a human being. Even though we are foreigners, even though we are Indians, we are a human beings like you guys. जल्दी निकल जाओ। अरे वो लोग उन लोग को वो लोग क्या कर रहे हो क्या कर रहे हो तुम लोग? देखो ये दानापुर का पब्लिक है, देखिए पब्लिक के साथ पुलिस नहीं है, ये दानापुर का पब्लिक है, पुलिस पब्लिक सब मिलके ऐसे कर रहा है। यहाँ पर हाथ जोड़ता है यार पुलिस। ये देखो हम लोग का पब्लिक कैसा, सारे पब्लिक फुल है फिर भी ये लोग कैसा कर रहा है? पुलिस पे पुलिस ही कर रहा है, ये सब पुलिस का गला है, शीशा तोड़ दिया। ये देखिए ये कोई बेचने का लायक किया है? तो ये भी पिछले साल का वीडियो है जब हमारे नागालैंड के कुछ भाई बहन ट्रेवल कर रहे थे, वापस नागालैंड आ रहे थे और इंसिडेंट इतना लेंजिंग वीकली अपना की कोले बुझी पाले आपके साले गुटेखिनि कारण কথাটো হৈছে আপোনাৰ যেতিয়া টিআরপি নাথাকে তেতিয়া তাহাতিনো কেলে কাম কৰিব। এক্স্যাক্টলি আই এম টোটালি এগ্ৰি, মতলব ময়ো একেবাৰে এগ্ৰি হৈ সেইটো কথা। য'ত মানে টিআরপি থাকে তেতিয়াহে তাহাঁতি মাত মাতেগৈ, সেইকাৰণে নেশ্যনেল মিডিয়াবোৰে আপোনাৰ দেখিছে কোনখিনিত আপোনাৰ মাত মাতি থাকে আৰু তাহাঁতৰ এইটো প্ৰয়োজন নাথাকে, সেইবোৰ কিছুমান কাম টিআরপি নাপায় পিকে অকল বুজি পাইছে আৰু সেই তাৰপিছত আৰু তেওঁকে দুটামান মানে ডাঙৰ ডাঙৰ ইউটিউবাৰ নাম লওঁ লাগে, মই সেই নামবোৰ ল'ব বিচৰা নাই। সদায় মানে ভাৰতখনৰ কথাই চিন্তা কৰি থাকে, কোনে এক্স ৱাই জেডে কি কৰিছে আমুক, কিন্তু এনেকুৱা জেগাত তেওঁলোকে মাত নামাতে, সেইটো কথা হৈ যায়। মই এতিয়া বেলেগ এটা কথা সেইবোৰ ক'ব নাযাওঁ কোনে কি কৰিছে কোনে নাই কৰা, কিন্তু ইণ্ডিভিজুৱেল আপোনালোকে এটা কাম কৰিব, এইবোৰ কেতিয়াও ডিস্ক্ৰিমিনেশ্যন নিশ্চয় মই জানো নকৰে আৰু যদি কেতিয়াবা আপোনালোকে ফেচ কৰে আপোনালোকে ভোকেল হওক, আপোনালোকে সন্মুখত আহক আৰু সেইটো ডেফিনেটলি নেশ্যনেল মিডিয়াই কি কৰে কি নকৰে সেই ডাঙৰ কথা নহয়, কিন্তু আমিবোৰ মিলিজুলি একেলগ হৈ মেলি তাৰ বিপক্ষে নিশ্চয় মাত মাতিম। হয় নহয় বাৰু? ঠিক আছে, এতিয়া এটা কাম কৰোঁ,
কেইখনমান আপোনাৰ চিনেমাৰ মই ইউটিউবত আছে দি দিওঁ, আপোনালোকে চাওক যদি সময় সুবিধা পায়। আৰু মই যিখিনি এতিয়া কথাখিনি কৈছোঁ সবৰে মই লিংকবোৰ ডেছক্ৰিপশ্যনত দি দিম। নাৰ্থান চালা এখন তেলেগু মুভি হয়গৈ, হিন্দী ডাব, ইয়াত আছে আপোনাৰ নাগা চৰিয়া, আৰু এখন ৰোমান্টিক কমেডি মুভি হয়গৈ, IMDb 4.0। IMDb অলপ কম পাইছেগৈ কিন্তু আপোনালোকে চাব পাৰেগৈ, ৰোমান্টিক হয়গৈ। আৰু তাৰপিছত আপোনালোকে যিয়ে তেনেকুৱা মুভি ভাল পায় সেইখিনি চাব পাৰে, তেলেগু মুভি হিন্দী ডাব হয়গৈ, মই লিংকবোৰ ডেছক্ৰিপশ্যনত দি দিম। নেক্সট কৈছোঁ শিৱাজী চুৰা থাকল, এইখন আপোন থ্ৰিলাৰ মুভি হয়গৈ, কানাড়া মুভি হয়গৈ, হিন্দী ডাব। ইয়াত আপোনাৰ এক্টিং কৰিছে ৰমেশ অৰবিন্দ, ৰাধিকা নাৰায়ণ। আৰু এইখন চিনেমা একচুৱেলি আপোনাৰ যিয়ে আগাথা কেষ্ট্ৰীৰ মানে আপোনাৰ পৰা মিষ্ট্ৰি টাইপৰ ধৰক থ্ৰিলাৰ টাইপৰ মুভি চাই ভাল পায়। আগাথা কেষ্ট্ৰীৰ নামটো নিশ্চয় শুনিছে, উপন্যাসবোৰ পঢ়িছে চাগে কিছুমানে। আৰু মুঠতে আপোনাৰ সেইখিনি আপোনাক বিজি ৰাখিবগৈ গোটেইখিনি, তেতিয়া তেনেকুৱা হৈ গৈ আপোনাৰ 2020ৰ আছিলে এখন থ্ৰিলাৰ হয়গৈ, কানাড়া মুভি হিন্দী ডাব, এই লিংক দি দিম। আৰু IMDb আপোনাৰ 7.4 পাইছে আউট অফ 10, তে চিনেমাখন আপুনি গম পাইছে কেনেকুৱা টাইপৰ। নাম্বাৰ 3লৈ আহিছোগৈ ভৰালক্ষ্মী ৱাৰ্ণিং। ভৰালক্ষ্মী ৱাৰ্ণিং একচুৱেলি আপোনাৰ হিন্দী নামটো হয়গৈ, হিন্দী ডাবিং নামটো হয়গৈ, এইখন কিন্তু আচলতে আপোনাৰ তামিল মুভি হয়গৈ। তামিল নামটো মই কৈ দিছোঁ, ইচ্ছালা খাই ইদা মানা থাৰাল নান্দা মাদ্দাম ইদাম, প্ৰনাউন্সিয়েশ্যন ডেফিনেটলি মানে আপোনাৰ ভুল হ'বগৈ, ঠিক আছে। 2018ৰ আছিলে আৰু এইখন তামিল ক্ৰাইম থ্ৰিলাৰ হয়গৈ। ইয়াত আপোনাৰ এক্টিং কৰিছে চেত্ৰাৰাজ, চেত্ৰাৰাজকটো চবেই চিনিয়ে পায়, বাহুবলী কাটাপ্পা হয় ন, ভাৰলক্ষ্মী, শৰত কুমাৰ। আৰু IMDb হয়গৈ 6.4 আউট অফ 10, সেইকাৰণে এইখন মুভিয়ে দিছোগৈ। এতিয়ালৈ আপোনালোকে এনজয় কৰি চাওকচোন বাৰু কেনেকুৱা পালে, আৰু ডেফিনেটলি আপোনালোকে মোক ক'ব কেনেকুৱা কেনেকুৱা আপোনালোকে কণ্টেণ্ট বিচাৰে, সেই হিচাপে মানে মই আপোনালোকৰ কাৰণে তেনেকুৱা কণ্টেণ্ট আনিবলৈ চেষ্টা কৰিম। তেতিয়া ঠিক আছে, আজিৰ কাৰণে এইখিনিতে শেষ কৰিলোঁ, আকৌ নিশ্চয় লগ পোৱাৰ আশাৰে অতি সোনকালে। ষ্টে ছেফ, এনজয় ইয়ৰ লাইফ এণ্ড চি ইউ চুন, বাই বাই, টেক কেয়াৰ।